নমস্কাৰ বন্ধু বান্ধৱীসকল, মই অবিনাশ। আজি অন্য এটা ভিডিঅ'লৈ আপোনাক স্বাগতম জনাইছোঁ। ফ্ৰেণ্ডছ, আজি আমি ডিছকাছ কৰিম যে ফ'ৰ ষ্ট্ৰোক ইঞ্জিনৰ ওপৰত। আজিকালি সকলোবোৰ গাড়ীতে ফ'ৰ ষ্ট্ৰোক ইঞ্জিন ব্যৱহাৰ হোৱা দেখা যায়, যেনে কাৰ, বাইক, স্কুটি আৰু ডাঙৰ গাড়ীবিলাক। অ'কে ফ্ৰেণ্ডছ, এতিয়া ফ'ৰ ষ্ট্ৰোক ইঞ্জিননো কি বস্তু জনাৰ আগতে আপোনালোকে ইঞ্জিনৰ বিষয়ে দুয়োটা জানি লওক। অ'কে ফ্ৰেণ্ডছ, ইঞ্জিন হ'ল দুই প্ৰকাৰ, এটা হৈছে আই চি ইঞ্জিন, আনটো হৈছে ই চি ইঞ্জিন। আই চি ইঞ্জিন হৈছে ইণ্টাৰনেল কম্বাচন ইঞ্জিন, য'ত নেকি ফুৱেল আৰু এয়াৰখিনি মিক্স হৈ ইঞ্জিনৰ ভিতৰত কম্বাচন হয় বা ইঞ্জিনৰ ভিতৰত জ্বলে, তাকে কয় ইণ্টাৰনেল কম্বাচন ইঞ্জিন, উদাহৰণস্বৰূপে অটোমোবাইল ইঞ্জিন। আৰু এক্সটাৰ্নেল কম্বাচন ইঞ্জিন হৈছে য'ত নেকি ফুৱেলখিনি বাহিৰত, ইঞ্জিনৰ বাহিৰত জ্বলে বা কম্বাচন হয়, তাকে আপোনাৰ এক্সটাৰ্নেল কম্বাচন ইঞ্জিন বোলে, উদাহৰণস্বৰূপে ষ্টিম ইঞ্জিন। আই চি ইঞ্জিন আকৌ দুটা ভাগত ভাগ হৈছে, এটা হৈছে স্পাৰ্ক ইঞ্জিন ইঞ্জিন, যিটো কয় পেট্ৰল ইঞ্জিন, আনটো হৈছে কম্প্ৰেছন ইঞ্জিন ইঞ্জিন, যিটো কয় ডিজেল ইঞ্জিন। অ'কে, আজি আমি ডিজেলৰ ইঞ্জিনৰ বিষয়ে আলোচনা নকৰোঁ, ডিজেল ইঞ্জিনৰ বিষয়ে মই পিছত আলোচনা কৰিম পিছৰ এটা ভিডিঅ'ত। আৰু আজি মই আলোচনা কৰিম পেট্ৰল ইঞ্জিনৰ ভিতৰত, অৰ্থাৎ স্পাৰ্ক ইঞ্জিন ইঞ্জিনৰ বিষয়ে। অ'কে, এতিয়া আকৌ স্পাৰ্ক ইঞ্জিন অৰ্থাৎ পেট্ৰল ইঞ্জিনৰ আকৌ দুটা ভাগত ভাগ কৰিছে, প্ৰথমটো হৈছে টু ষ্ট্ৰক ইঞ্জিন, আনটো হৈছে ফ'ৰ ষ্ট্ৰক ইঞ্জিন। অ'কে, আজি আমি ফ'ৰ ষ্ট্ৰকৰ ইঞ্জিনৰ বিষয়ে আলোচনা কৰিম। ফ'ৰ ষ্ট্ৰক ইঞ্জিন বুলিলে যিটো ইঞ্জিনত চাৰিটা ষ্ট্ৰক থাকিব তাকে ফ'ৰ ষ্ট্ৰক বোলে, যেনে চাকচন, কম্প্ৰেছন, পাৱাৰ এণ্ড এক্সজষ্ট, এই চাৰিটা ষ্ট্ৰক লগ লাগি ফ'ৰ ষ্ট্ৰক ইঞ্জিন হৈছে। অ'কে, এতিয়া ফ'ৰ ষ্ট্ৰকনো কেনেকৈ ইঞ্জিনত কাম কৰিম আপোনালোকক দেখুৱাইছোঁ। এইটো হৈছে আপোনাৰ ক্ৰেংকশ্বাফ্ট, আৰু এইটো হৈছে পিষ্টন, আৰু এইটো হৈছে কানেক্টিং ৰড। অ'কে, আৰু এইটো হৈছে আপোনাৰ ইঞ্জিন ব্লক, আৰু এইটো হৈছে চিলিণ্ডাৰ হেড। চিলিণ্ডাৰ হেডত আপোনাৰ দুটা ভেল্ভ থাকিব, এটা ইনলেট ভেল্ভ, এটা হৈছে এক্সজষ্ট ভেল্ভ। অ'কে, আৰু এইটো হৈছে স্পাৰ্ক প্লাগ। এতিয়া এইটো হৈছে ইঞ্জিন ব্লক, ইঞ্জিন ব্লকটো এনেকৈ থাকিব, আৰু এইটো হৈছে পিষ্টন, পিষ্টনটো চিলিণ্ডাৰত সোমাব। অ'কে, এইটো এনেকৈ থাকিব। অ'কে ফ্ৰেণ্ডছ, এতিয়া এই ওপৰ অংশটোক কয় টি ডি চি, আৰু এই তলৰ অংশটোক কয় বি ডি চি। অ'কে, এতিয়া টি ডি চি মানে হৈছে টপ ডেড চেণ্টাৰ, আৰু বি ডি চি মানে হৈছে বটম ডেড চেণ্টাৰ। এতিয়া টি ডি চি মানে চাওক, যেতিয়া পিষ্টনটো তলৰ পৰা ওপৰলৈ যেতিয়া গতি কৰিব, এতিয়া মুভ কৰিব, এতিয়া মেক্সিমাম লেভেললৈকে পিষ্টনটো মুভ কৰিব পাৰিব, তাৰ ওপৰৰ পৰা আৰু যাব নোৱাৰিব, সেই মেক্সিমাম চেণ্টাৰটোকে কয় আপোনাৰ টি ডি চি। আৰু বি ডি চি হৈছে যেতিয়া পিষ্টনটো তললৈ মুভ কৰিব, তললৈ মুভ কৰা এটা মিনিমাম চেণ্টাৰলৈকেহে পিষ্টনটো মুভ কৰিব পাৰে, তাৰ তললৈ আৰু যাব নোৱাৰিব, সেই চেণ্টাৰটোকে কয় আপোনাৰ বি ডি চি। অ'কে ফ্ৰেণ্ডছ, এতিয়া চাওক টি ডি চি বি ডি চি গম পালে, এতিয়া ইঞ্জিন ব্লক, চৰি চিলিণ্ডাৰ হেডটো ইয়াৰ ওপৰত থাকিব, এতিয়া চিলিণ্ডাৰ হেড হয়, চিলিণ্ডাৰ হেডটো ইয়াৰ ওপৰত থাকিব। অ'কে, অ'কে, এইটো হ'ল ইঞ্জিন হৈ গ'ল। এতিয়া প্ৰথম ষ্ট্ৰকটোৰ নাম হৈছে চাকচন ষ্ট্ৰক। চাকচন ষ্ট্ৰকত কি হ'ব চাওক, যেতিয়া আমাৰ পিষ্টনটো টি ডি চিৰ পৰা বি ডি চিলৈ যেতিয়া মুভ কৰিব, অৰ্থাৎ যেতিয়া পিষ্টনটো আমাৰ ওপৰৰ পৰা তললৈ, যেতিয়া ওপৰৰ পৰা যেতিয়া তললৈ গতি কৰিব, তেতিয়া কি হ'ব, আমাৰ ইয়াত দুটা ভেল্ভ আছে, এটা ইনলেট, এটা এক্সজষ্ট। তেতিয়া ইনলেট ভেল্ভটো খোল খাব আৰু এক্সজষ্ট ভেল্ভটো বন্ধ থাকিব। তেতিয়া ইনলেট ভেল্ভৰ খোল খোৱাৰ লগে লগে কি হ'ব, এয়াৰ ফুৱেলখিনি মিক্স হৈ ইনলেট ভেল্ভৰ পৰা সোমাব, ক'ত সোমাব, চিলিণ্ডাৰ ভিতৰত সোমাব, আৰু সেই চিলিণ্ডাৰ ভিতৰত সোমোৱা ষ্ট্ৰকটোকে কয় আপোনাৰ চাকচন ষ্ট্ৰক। অ'কে, এতিয়া দুই নম্বৰটো হৈছে কম্প্ৰেছন ষ্ট্ৰক। কম্প্ৰেছন ষ্ট্ৰকত কি হ'ব, আমাৰ ইনলেট আৰু এক্সজষ্ট দুটা ভেল্ভে আমাৰ বন্ধ থাকিব, বন্ধ থকাৰ লগে লগে কি হ'ব, যেতিয়া পিষ্টনটো কি হ'ব, বি ডি চি বা টি ডি চিলৈ মুভ কৰিব, অৰ্থাৎ বি ডি চি তলৰ পৰা যেতিয়া পিষ্টনটো ওপৰলৈ গতি কৰিব, তেতিয়া কি হ'ব, আমাৰ যিখিনি এয়াৰ ফুৱেলখিনি মিক্স হৈ থকা চিলিণ্ডাৰৰ ভিতৰত সোমাখিনি কি হ'ব, কম্প্ৰেছ হ'ব, এয়াৰ ফুৱেলখিনি কম্প্ৰেছ হ'ব, আৰু সেই কম্প্ৰেছ হোৱাখিনিকে কয় আপোনাৰ কম্প্ৰেছন ষ্ট্ৰক। অ'কে, এতিয়া কি হ'ব, নেক্সট তিনি নম্বৰটো আহিছে পাৱাৰ ষ্ট্ৰক। পাৱাৰ ষ্ট্ৰক কি হ'ব, দুটা ভেল্ভে বন্ধ থাকিব, তেতিয়া কি হ'ব, আমাৰ যিখিনি কম্প্ৰেছ এয়াৰ কম্প্ৰেছ হৈ থকা এয়াৰ ফুৱেলখিনি কি হ'ব, আমাৰ স্পাৰ্ক প্লাগৰ দ্বাৰা কি হ'ব, স্পাৰ্ক প্লাগে কি কৰিব, স্পাৰ্ক কৰিব। স্পাৰ্ক কৰাৰ লগে লগে কি হ'ব, ইয়াত কম্বাচন সৃষ্টি হ'ব, অৰ্থাৎ ইয়াত এয়াৰ ফুৱেলখিনি কি হ'ব, জ্বলি যাব। জ্বলি যোৱাৰ লগে লগে পিষ্টনটো আকৌ টি ডি চি বা বি ডি চি লৈ স্পীডত গতি কৰিব, স্পীডত মুভ কৰিব, মুভ কৰাৰ লগে লগে সেইটোকে কয় আপোনাৰ পাৱাৰ ষ্ট্ৰক। অ'কে, এতিয়া চাৰি নম্বৰত আছে এক্সজষ্ট ষ্ট্ৰক। এক্সজষ্ট ষ্ট্ৰকত কি হ'ব, তেতিয়া আপোনাৰ আকৌ বি ডি চিৰ পৰা টি ডি চিলৈ আকৌ পিষ্টনটো মুভ কৰিব, যেতিয়া তলৰ পৰা যেতিয়া পিষ্টনটো ওপৰলৈ মুভ কৰিব, তেতিয়া কি হ'ব, আমাৰ যিখিনি জ্বলন্ত ধোঁৱাখিনি কি হ'ব, আমাৰ ওপৰলৈ আহি থাকিব, ওপৰলৈ অহাৰ লগে লগে কি হ'ব, আমাৰ ইনলেট ভেল্ভটো বন্ধ থাকিব, কিন্তু এক্সজষ্ট ভেল্ভটো খুলি থাকিব, তেতিয়া কি হ'ব, এক্সজষ্ট ভেল্ভৰ দ্বাৰা কি হ'ব, আমাৰ যিখিনি জ্বলন্ত ধোঁৱাখিনি কি হ'ব, এক্সজষ্টখিনি এক্সজষ্ট ভেল্ভৰ দ্বাৰা কি হ'ব, ওলাই গুচি যাব। অ'কে ফ্ৰেণ্ডছ, এনিমেশ্যনৰ দ্বাৰা অলপ আপোনালোকক ৰিভাইজ কৰি দিছোঁ। প্ৰথমতে চাকচন ষ্ট্ৰকত
piston to TDC pra jeta BDC le ahibo jeta upor pa tolle ahibo tetia amar inlet valve tu khul khaba aru inlet valve pra air fuel kini mix hoy humabo hetu ke koy suction stroke okay second to hole compression stroke jeta piston tu ako BDC pa TDC le jeta move koribo tetia amar air fuel kini huma kini ki hobo compress hoba aru he compress hoa kini koy apuna compression stroke third to hole power stroke ki hobo jekhini amar air fuel kini mixer hoi thoka kini ki jat compress hoi thokar obosthat ki hobo spark lage spark koribo spark lage spark korar loge loge ki hobo tat combustion system hobo tat jolonto system hobo jolonto system hoa loge loge ki hobo piston tu tdc pa bdc loi eta goti eta force hot ki hobo move koribo aru he move korar loge loge ki hobo tat eta power system hobo aru he power tu ke koy power stroke okay last fourth number to hoise exhaust stroke ki hobo amar cylinder bitor jekhini jolonto dhua kini ki hobo piston tu BDC পা TDC লে মুভ করিব আর TDC BDC পা তেতা TDC লে মুভ কৰে তেতা কি হ'ব এক্সজস্ট ভেলভ টু খুল খাবৰ এক্সজস্ট ভেলভৰ পৰা কি হ'ব জ্বলন্ত ধোঁয়াখিনি উলাই বাহিৰলৈ গুচি যাব এটো হৈছে এক্সজস্ট ষ্ট্ৰক ওকে Okay, friends, it's a four stroke engine. Can you go to Kamkore guide upon the Gompale? The more video to save half a channel, please subscribe, like, and subscribe. Join about Joy.